নমস্কাৰ বন্ধু বান্ধৱীসকল, অসমৰ ল'ৰা ছোৱালীৰ বাবে নতুনকৈ অসম চৰকাৰৰ ফালৰ পৰা চাকৰি মুকলি হৈছে আৰু এই পদখিনিৰ বাবে আবেদন কৰিব হ'লে মিনিমাম আপোনালোকৰ এডুকেশ্যনৰ কোৱালিফিকেশ্যন 8 পাছ বিচাৰিছে। ইয়াত আপোনালোকৰ বাবে সহায়ক, ড্ৰাইভাৰ, গ্ৰেড 4 আদিৰ পদ মুকলি হৈছে আৰু এই পদখিনিৰ বাবে লাষ্ট ডেট হৈছে 10 ডিচেম্বৰ 2021 চন। এতিয়া চাই ল'ব ক'ৰ পৰা এই ৰিকুৱাৰমেণ্টখিনি মুকলি হৈছে আৰু আপোনালোকে এই পদখিনিৰ বাবে কেনেকৈ আবেদন কৰি ল'ব লাগিব। প্ৰথমতে চাই ল'ব এই ৰিকুৱাৰমেণ্টখিনি মুকলি হৈছে সজাই জুডিচিয়াৰী ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে হেড এছিষ্টেণ্টৰ এটা পদ মুকলি হৈছে আৰু ইয়াৰ বাবে আবেদন কৰিব হ'লে আপোনালোকৰ UDA-ত 10 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। যিসকলৰ এনেকুৱা ধৰণৰ এক্সপিৰিয়েঞ্চ আছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট যিটো পদ মুকলি হৈছে, পদটোৰ নাম হৈছে ড্ৰাইভাৰৰ পদ মুকলি হৈছে। ইয়াত আপোনালোকৰ বাবে এটা পদ মুকলি হৈছে আৰু এই পদটো কেৱল OBC আৰু MOBC-সকলৰ বাবেহে মুকলি হৈছে। মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন 8 পাছ বিচাৰিছে আৰু লগতে ড্ৰাইভিং লাইচেঞ্চ থকাসকলে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট যিটো পদ মুকলি হৈছে, পদটোৰ নাম হৈছে জাৰীকৰকৰ পদ। ইয়াত আপোনালোকৰ বাবে দুটা পদ মুকলি হৈছে। মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে, যিসকলে 8 পাছ কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট যিটো পদ মুকলি হৈছে, পদটোৰ নাম হৈছে পিয়নৰ পদ। ইয়াত আপোনালোকৰ বাবে 9টা পদ মুকলি হৈছে আৰু ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন 8 পাছ বিচাৰিছে, যিসকলে 8 পাছ কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট যিটো পদ মুকলি হৈছে, পদটোৰ নাম হৈছে চকীদাৰৰ পদ মুকলি হৈছে। ইয়াত আপোনালোকৰ বাবে দুটা পদ মুকলি হৈছে। এডুকেশ্যন কোৱালিফিকেশ্যন মিনিমাম আপোনালোকে 8 ষ্টেণ্ডাৰ্ড পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। এতিয়া চাই ল'ব ইয়াৰ বাবে আদাৰ্ছ কোৱালিফিকেশ্যনবিলাক। ইয়াৰ বাবে আবেদন কৰিব হ'লে আপোনালোকৰ 38 বছৰ বা 38 বছৰৰ তলত হ'ব লাগিব আৰু যিসকল SC ST OBC সিহঁতে ইয়াৰ বাবে সিহঁতে ইয়াৰ বাবে এজ ৰিলেক্সেশ্যন পাব। এতিয়া চাই ল'ব ইয়াৰ বাবে আপোনালোকে আবেদন কৰিব হ'লে আপোনালোকে অফলাইন আবেদন কৰিব লাগিব। আপোনালোকে এখন ফৰ্ম ফিল আপ কৰিব লাগিব আৰু সেই ফৰ্মখন আপোনালোকে ইয়াত পাব। এই ফৰ্মখন ফিল আপ কৰি আপোনালোকে চেণ্ড কৰিব লাগিব ইয়াৰ এড্ৰেছটোত। ইয়াৰ এড্ৰেছটোত আপোনালোকে চেণ্ড কৰিব লাগিব দি চিফ জুডিচিয়েল মেজিষ্ট্ৰেট সজাইত। আৰু এতিয়া চাই ল'ব কেইটামান ইম্পৰ্টেণ্ট ডেট। ইয়াৰ অফলাইন ষ্টাৰ্টিং হ'ব আপোনাৰ 28 অক্টোবৰ 2021 চনৰ পৰা আৰু ইয়াৰ বাবে লাষ্ট ডেট হৈছে 10 ডিচেম্বৰ 2021 চন। যিসকল ইণ্টাৰেষ্টেড হয় সিহঁতে 28 অক্টোবৰৰ পৰা 10 ডিচেম্বৰৰ ভিতৰত এই পদখিনিৰ বাবে আবেদন কৰিব পাৰিব। যদি আপোনালোকে এই এডভাৰ্টাইজমেণ্টটো এবাৰ আৰু সবিশেষ পঢ়ি চাব বিচাৰিছে তেতিয়াহ'লে ডিছক্ৰিপশ্যনৰ লিংকটো ভিজিট কৰি পঢ়ি চাব পাৰে। নহ'লে আপোনালোকে যদি ইয়াৰ বাবে আবেদন কৰিম বুলি ভাবিছে আৰু এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এবাৰ এই এডভাৰ্টাইজমেণ্টটো ভিজিট কৰিব পাৰে। ডিছক্ৰিপশ্যনৰ লিংকটো ভিজিট কৰি আপোনালোকে ইয়াৰ বাবে আবেদন কৰি ল'ব পাৰিব। আজিৰ ভিডিঅ'টো এইখিনি আছে। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব, কিবা প্ৰব্লেম থাকিলে কমেণ্ট কৰি দিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' মিছ নকৰিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি যাব পাৰে। ধন্যবাদ।